নমস্কাৰ প্ৰিয় দৰ্শক, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দৃশ্যশ্ৰাব্য বিশেষ বিদ্যায়তনিক অনুষ্ঠান সীমাৰ পৰিধি ভাঙিলৈ মই সংগীতাই আপোনালোকক স্বাগতম জনাইছোঁ। দূৰৱৰ্তী শিক্ষা পদ্ধতিৰ অন্তৰ্গত শিক্ষাৰ্থীসকলৰ সুবিধাৰ অৰ্থে আমাৰ এই অনুষ্ঠান আগবঢ়োৱা হয়। আজি ৰাজনীতি বিজ্ঞান বিভাগৰ ৰাজনৈতিক অংশগ্ৰহণ বিষয়টিৰ এটি পাঠভিত্তিক আলোচনা আপোনালোকলৈ আগবঢ়োৱা হ'ব। এই আলোচনাটি আপোনালোকলৈ লৈ আনিব কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক বিপুল দাসে। তেনে আহক দৰ্শক, আমি আগবাঢ়িছো আমাৰ আজিৰ এই অনুষ্ঠানটিলৈ। নমস্কাৰ প্ৰিয় দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ অনুষ্ঠানত আমি আমাৰ সকলোৰে পৰিচিত এটি বিষয়ৰ ওপৰত আলোচনা আগবঢ়াবলৈ বিচাৰিছোঁ, যিটো বিষয়ৰ লগত আমি সকলোৱে প্ৰত্যক্ষ বা পৰোক্ষভাৱে কম বেছি পৰিমাণে জড়িত, আৰু সেয়া হ'ল ৰাজনৈতিক অংশগ্ৰহণ। আলোচনাৰ সুবিধাৰ্থে আমি আজিৰ এই অনুষ্ঠানটো তিনিটা ভাগত ভাগ কৰিছোঁ। আমি চমুকৈ সেই তিনিটা ভাগৰ ওপৰত আলোচনা আগবঢ়াম। সেয়া হ'ল ৰাজনৈতিক অংশগ্ৰহণ মানেনো আমি কি বুজি পাওঁ, দ্বিতীয়তে ইয়াৰ ভাগসমূহনো কি কি, আৰু আমি কিয়নো ৰাজনৈতিক অংশগ্ৰহণ কৰিব লাগে বা ইয়াৰ প্ৰয়োজনীয়তানো কি। আহক আমি ৰাজনৈতিক অংশগ্ৰহণ মানেনো কি সেই বিষয়ে আলোচনা কৰোঁ। এখন দেশৰ ৰাজনৈতিক ব্যৱস্থাত যেতিয়া জনসাধাৰণে প্ৰত্যক্ষ বা পৰোক্ষভাৱে অংশগ্ৰহণ কৰে, তেতিয়া ইয়াক সাধাৰণতে ৰাজনৈতিক অংশগ্ৰহণ বুলি কোৱা হয়। আৰু এই ৰাজনৈতিক অংশগ্ৰহণত জনসাধাৰণে ইচ্ছা বা অনিচ্ছা স্বত্বেও কেতিয়াবা অংশগ্ৰহণ কৰিব পাৰে। যা হওক কিয়, ৰাজনৈতিকভাৱে যেতিয়া সেই ব্যক্তি সমষ্টিয়ে সেই দেশৰ প্ৰশাসনিক ব্যৱস্থা বা ৰাজনৈতিক ব্যৱস্থাত যিকোনো ক্ষেত্ৰতেই নিজৰ ভূমিকা পালন কৰে বা তাত অংশগ্ৰহণ কৰে, তেতিয়া ইয়াক ৰাজনৈতিক অংশগ্ৰহণ বুলি কোৱা হয়। যেনে আমি এটা উদাহৰণৰ সৈতে ইয়াক বুজাই দিব পাৰোঁ, ভোটদান প্ৰক্ৰিয়া বা নিৰ্বাচনী সভা সমিতিত অংশগ্ৰহণ কৰা যিটো আমাৰ ব্যৱস্থা, বা কোনো ৰাজনৈতিক দলৰ সদস্যপদ লাভ কৰা। আমি সকলোৱে জানো যে এটা নিৰ্বাচনৰ সময়ত জনসাধাৰণৰ মনত বিভিন্ন ধৰণৰ ৰাজনৈতিক প্ৰশ্নৰ উদ্ৰেক ঘটে, আৰু সেই জনসমষ্টি বা ব্যক্তিজনে তেখেতৰ নিজৰ পচন্দ অনুসৰি ৰাজনৈতিক দলৰ প্ৰতি আনুগত্য প্ৰকাশ কৰে বা নিৰ্বাচনত ভোটদান কৰে। গতিকে এই ভোটদান প্ৰক্ৰিয়াত তেখেতে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰভাৱৰ দ্বাৰা প্ৰভাৱান্বিত হৈ অংশগ্ৰহণ কৰিব পাৰে, নাইবা তেখেতে স্বতঃস্ফূৰ্তভাৱে ওলাই যাব পাৰে। যা হওক কিয়, এই যি প্ৰক্ৰিয়া যাৰ জৰিয়তে তেখেতে সেই দেশৰ নিজ বসবাস কৰা দেশখনৰ ৰাজনৈতিক ব্যৱস্থাত অংশগ্ৰহণ কৰে, সেয়াই হ'ল ৰাজনৈতিক অংশগ্ৰহণ। আৰু এই ৰাজনৈতিক অংশগ্ৰহণ সাধাৰণতে বিভিন্ন দেশত দেশভেদে বেলেগ বেলেগ হ'ব পাৰে। এই ক্ষেত্ৰতো আমি ক'ব পাৰোঁ যে সৰ্বাত্মক ৰাষ্ট্ৰ, গণতান্ত্ৰিক ৰাষ্ট্ৰ বা ৰাষ্ট্ৰপতীয় চৰকাৰ ইত্যাদি বিভিন্ন ৰাজনৈতিক ব্যৱস্থাত জনসাধাৰণৰ ৰাজনৈতিক অংশগ্ৰহণ বেলেগ বেলেগ হ'ব পাৰে। এতিয়া আমাক সুধিব পাৰে যে কেনেকৈ হ'ব পাৰে, এইটো কিয় বেলেগ হয়, আমি ভোটদানটো একেই কৰোঁ? তেতিয়া আমি নিশ্চয় আমি সকলোৱে জানো, আপোনালোকে জানেই যে যেতিয়া এখন আমি সৰ্বাত্মক ৰাষ্ট্ৰত নাগৰিক হিচাপে বসবাস কৰিম, তেতিয়া আমি কেতিয়াও নিজৰ ইচ্ছা অনুসৰি তাত মাত মাতিব নোৱাৰোঁ, ভোটদান কৰিব নোৱাৰিব পাৰোঁ। কিয়নো আমাক ফৰ্চফুলি দমনমূলকভাৱে কেতিয়াবা বাধ্য কৰাব পাৰে ভোটদান কৰিবলৈ। আৰু সেই সময়তে যিটো ব্যৱস্থাৰে আমি ৰাজনৈতিক দিশত ক্ষেত্ৰত অংশগ্ৰহণ কৰোঁ, সেয়া কিন্তু গণতান্ত্ৰিক দেশত নহয়, যিটো আমাৰ বৰ্তমান দেশ ভাৰতবৰ্ষৰ কথাকে ক'ব পাৰোঁ বা আমি আমাৰ ৰাজ্য অসমৰ কথাই ক'ব পাৰোঁ। আমি এখন গণতান্ত্ৰিক দেশৰ নাগৰিক, আৰু এই গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে আমি কেতিয়াও কাৰো বাধ্যবাধকতাত পৰি ৰাজনৈতিক ক্ষেত্ৰত অংশগ্ৰহণ নকৰোঁ বা ভোটদান নকৰোঁ বা ৰাজনৈতিক সদস্য পদ লাভ নকৰোঁ। এই ক্ষেত্ৰত আমি সদায় আমাৰ নিজৰ স্বাধীনভাৱে, যিটো স্বাধীন মনোভাৱ, এই মনোভাৱৰ জৰিয়তে
আগবাড়ি যাব পাৰো। ইয়াত আমাক কোনো দলেই কেতিয়াও বাধ্য কৰাব নোৱাৰে বা কোনো ব্যক্তিয়ে বাধ্য কৰাব নোৱাৰে। গতিকে আমি ক'ব পাৰোঁ যে ৰাজনৈতিক অংশগ্ৰহণ হ'ল এখন দেশৰ ৰাজনৈতিক ব্যৱস্থাত জনসাধাৰণৰ অংশগ্ৰহণ, যি অংশগ্ৰহণ প্ৰত্যক্ষভাৱে হ'ব পাৰে বা পৰোক্ষভাৱে হ'ব পাৰে। যা হওক, যে যদি আমি আমাৰ দেশৰ ৰাজনৈতিক ব্যৱস্থাত নিজ ইচ্ছা অনুসৰি অংশগ্ৰহণ কৰোঁ, তেতিয়াই ইয়াক ৰাজনৈতিক অংশগ্ৰহণ বুলি কোৱা হয়। এতিয়া আমি আহিম দ্বিতীয় ভাগটোলৈ। ৰাজনৈতিক অংশগ্ৰহণৰ ভাগবিলাকনো আমি কি কি, আমি সকলোৱে জানো, কিয়নো এই ভাগবোৰৰ লগত আমি সদায় জড়িত হৈ আছোঁ। আৰু ইয়াত আমি ক'ব পাৰোঁ, আমি ঘৰখনৰ কথাক লৈ আমি আলোচনা আগবঢ়াই লৈ যাব পাৰোঁ, যে আমি সদায় ঘৰৰ আলোচনাৰ ক্ষেত্ৰত কেতিয়াবা কিছুমান আলোচনাত প্ৰত্যক্ষভাৱে ভাগ লওঁ, আন কেতিয়াবা কি হয় পৰোক্ষভাৱে আমাৰ ভূমিকা পালন কৰোঁ। কিয়নো আমাক আমাৰ মা দেউতাই কোনোবা সময়ত প্ৰত্যক্ষ ভূমিকা ল'ব নিদিয়ে, সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আমাক অংশগ্ৰহণ কৰিব নিদিয়ে, কিয়নো আমি সেইটোত পৰিপক্ক নহ'ব পাৰোঁ বা সেইটো আমাৰ কাৰণে নহ'ব পাৰে। ঠিক একেদৰে ৰাজনৈতিক প্ৰক্ৰিয়াটো বিভিন্ন ধৰণৰ অংশগ্ৰহণ হ'ব পাৰে। ইয়াৰ ভিতৰতে আমি প্ৰথমতে ক'ব পাৰোঁ প্ৰত্যক্ষ ৰাজনৈতিক অংশগ্ৰহণ বা প্ৰত্যক্ষ অংশগ্ৰহণ, যিটোক আমি কওঁ ডাইৰেক্ট পলিটিকেল পাৰ্টিচিপেশ্যন। এতিয়া শব্দটোৱে আমাক কৈ আছে প্ৰত্যক্ষ, ডাইৰেক্ট, যে এই প্ৰত্যক্ষ ৰাজনৈতিক অংশগ্ৰহণৰ জৰিয়তে আমি অলপ আগতে যিটো কথা আলোচনা কৰিলোঁ, যে ধৰক ভোটদান কৰিব গৈছোঁ, নিৰ্বাচন অনুষ্ঠিত হৈছে, আমি ইয়াত ভোটদান কৰিব গৈছোঁ, এই ভোটদান প্ৰক্ৰিয়াটো হ'ল প্ৰত্যক্ষ ৰাজনৈতিক অংশগ্ৰহণ। কাৰণ ইয়াৰ জৰিয়তে আমি আমাৰ দেশৰ ৰাজনৈতিক ব্যৱস্থাত সদায় প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰিব পাৰোঁ, য'ত আমাৰ ভূমিকা সক্ৰিয়। আৰু এই ক্ষেত্ৰত আন এটা উদাহৰণ দিলে আমি বেছি সুবিধা হ'ব বুলি ভাবিছোঁ, যে আমাৰ ভোটদান, যে আমাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচন বা আমাৰ যিটো বিধানসভা নিৰ্বাচন, লোকসভা নিৰ্বাচন, আমি ইয়াত ভোটদান কৰোঁ, এইটো হ'ল আমাৰ প্ৰত্যক্ষ নিৰ্বাচন পদ্ধতিৰ যিটো ব্যৱস্থা। কিয়নো এই ব্যৱস্থাত আমি সদায় ভোটদান প্ৰত্যক্ষভাৱে কৰোঁ, নিৰ্বাচন কেন্দ্ৰলৈ যাওঁ, আমাৰ নাম অন্তৰ্ভুক্ত হয় আৰু তাত আমি ভোটদান কৰি নিজৰ যি ভোটাধিকাৰ, ৰাজনৈতিক অধিকাৰ, সেয়া সাব্যস্ত কৰোঁ। সেয়েহে ইয়াক আমি ক'ম ডাইৰেক্ট পলিটিকেল পাৰ্টিচিপেশ্যন, অৰ্থাৎ প্ৰত্যক্ষ ৰাজনৈতিক অংশগ্ৰহণ, যি অংশগ্ৰহণৰ জৰিয়তে এজন বৈধ নাগৰিকে তেওঁৰ নিজৰ পচন্দ অনুসৰি ৰাজনৈতিক ব্যৱস্থাত অংশগ্ৰহণ কৰিব পাৰে। এয়া অকল ভোটদানেই নহয়, সেয়া তেখেতৰ প্ৰশাসনীয় ব্যৱস্থাত অংশগ্ৰহণো হ'ব পাৰে, যেনে কিছুমান সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত। আমি এই ক্ষেত্ৰত বেছি স্পষ্টভাৱে বুজিবলৈ হ'লে আমি যদি যাওঁ ছুইজাৰলেণ্ড, আমি সকলোৱে জানো ছুইজাৰলেণ্ডত প্ৰত্যক্ষ গণতান্ত্ৰিক পদ্ধতি আছে। এই প্ৰত্যক্ষ গণতান্ত্ৰিক পদ্ধতিত আপোনালোকে নিশ্চয় জানে তাত কেইটামান ব্যৱস্থা আছে। ইয়াৰ ভিতৰত আমি ক'ব পাৰোঁ যে চাওক, গণভোট, ৰেফাৰেণ্ডাম, গণ উদ্যোগ, ইনিচিয়েটিভ, ৰিকল, পুনৰ আহ্বান, এইবোৰ, এই ব্যৱস্থাৰ ইমান সুন্দৰকৈ প্ৰত্যক্ষ গণতান্ত্ৰিক পদ্ধতি তাত প্ৰতিফলিত হৈছে, যাৰ জৰিয়তে সেই দেশৰ জনসাধাৰণে সদায় নাগৰিকসকলে চৰকাৰক নিজৰ নিয়ন্ত্ৰণত ৰাখিবলৈ সমৰ্থ হয়। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে ৰাজনৈতিক ইস্তাহাৰ, নিৰ্বাচনৰ সময়ত তেখেতসকলে জনসাধাৰণক দিয়া এটা প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতি পালনত যদি ব্যৰ্থ হয়, তেতিয়া তেখেতসকলে সেই চৰকাৰখনক ৰিকল, পুনৰ আহ্বানৰ জৰিয়তে ক্ষমতাৰ পৰা নমাই আনিব পাৰে। ইয়াৰ পিছত আমি ক'ব পাৰোঁ গণভোট, যে গণভোট, ইয়াৰ জৰিয়তে ছুইজাৰলেণ্ডৰ বা ছুইজ দেশৰ নাগৰিকসকলে কেতিয়াবা বিভিন্ন জটিল বিষয়ৰ ওপৰত আলোচনাত অংশগ্ৰহণ কৰিব পাৰে। কেনেদৰে, যে সেই চৰকাৰখনে যদি ভাবে যে তেখেতসকলৰ জটিল সমস্যাৰ সৃষ্টি হৈছে, তেতিয়া সেই আইনখন জনসাধাৰণৰ মাজলৈ ঠেলি দিব পাৰে। আৰু এই ঠেলি দিয়াৰ লগে লগে তাত যদি জনসাধাৰণে বেছিভাগে সন্মতি জনায়, তেতিয়াহ'লে সেয়া আইনত পৰিণত হ'ব। আৰু যদি সেই গণ অভিমত, অৰ্থাৎ জনসাধাৰণে যদি বেছিভাগ সংখ্যক, গৰিষ্ঠ সংখ্যকে ইয়াৰ বিপক্ষে মতদান কৰে, মতামত জনায়, তেতিয়া ই কেতিয়াও গ্ৰহণযোগ্য নহয়। একেদৰে গণ উদ্যোগ, এই গণ উদ্যোগৰ জৰিয়তেও
সেই দেশৰ কিছু সংখ্যক নাগৰিকে কোনো ধৰণৰ ৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত চৰকাৰক আইন প্ৰণয়ন কৰিবলৈ বাধ্য কৰিব পাৰে। সেইকাৰণে এই শব্দটোৱে কৈছে গণ উদ্যোগ, অৰ্থাৎ জনসাধাৰণে উদ্যোগ লৈ তাক আগবঢ়াই লৈ যায়। কাৰণ কিছুমান সমস্যাৰ ক্ষেত্ৰত চৰকাৰে কেতিয়াবা মনোযোগ নিদিব পাৰে, আৰু যদি সেই সমস্যাত চৰকাৰে মনোযোগ প্ৰদান নকৰে আৰু জনসাধাৰণে যদি অনুভৱ কৰে যে ইয়া ৰাষ্ট্ৰৰ বাবে প্ৰয়োজনীয়, তেতিয়াহ'লে সেই কিছুসংখ্যক লোকে তেনেকুৱা এটা প্ৰস্তাৱ গ্ৰহণ কৰি চৰকাৰলৈ প্ৰেৰণ কৰে আৰু চৰকাৰে ইয়াক সম্পূৰ্ণ সাংবিধানিকভাৱেৰে আগবঢ়াই লৈ যাবলৈ বাধ্য হয়। এতিয়া আমি ক'ব পাৰোঁ যে প্ৰত্যক্ষ গণতান্ত্ৰিক পদ্ধতি আমাৰ অতি প্ৰয়োজনীয়, যি পদ্ধতিৰ জৰিয়তে জনসাধাৰণে এখন বা তেওঁৰ নিজ দেশৰ প্ৰশাসনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব পাৰে। দ্বিতীয়তে আমি যাম পৰোক্ষ ৰাজনৈতিক অংশগ্ৰহণ। পৰোক্ষ ৰাজনৈতিক অংশগ্ৰহণ বুলি ক'লে আমি বুজি পাম যে য'ত আমি ৰাজনৈতিকভাৱে প্ৰত্যক্ষভাৱে অংশগ্ৰহণ নকৰোঁ পৰোক্ষভাৱে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ আমাৰ দেশৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন ব্যৱস্থা, যে আমি ৰাষ্ট্ৰপতিক আপোনালোকে জানেই আমি ভোটদান নকৰোঁ। কেতিয়াও আমি যেনেদৰে লোকসভা বা আমাৰ বিধানসভা নিৰ্বাচনত ভোটদান কৰোঁ, একেদৰে আমি ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ভোটদান নকৰোঁ। কিন্তু তথাপি তেখেতকতো আমি নিৰ্বাচিত প্ৰতিনিধি বুলি কওঁ, এয়া কেনেদৰে সম্ভৱ আপোনালোকে ভাবিছেনে? এয়া আমি ভোটদান কৰিছোঁ কেনেদৰে পৰোক্ষভাৱে, কেনেকৈ পৰোক্ষভাৱে? সেয়া হ'ল আমি আমাৰ সমষ্টিৰ যে বিধানসভা, আমি আমাৰ এই বিধানসভা সমষ্টিৰ যিজন বিধায়ক তেখেতক আমি নিৰ্বাচিত কৰি জয়লাভ কৰাইছোঁ, আৰু তেখেতে ভোটদান কৰাৰ লগে লগে আমি আমাৰ ভোটদান কৰাটো বুজাব। কাৰণ আমি কেতিয়াও ৰাষ্ট্ৰপতিক প্ৰত্যক্ষভাৱে ভোটদান কৰিব নোৱাৰোঁ। গতিকে পৰোক্ষ ভোটদান ব্যৱস্থাটোৱে হ'ল আমাৰ ৰাজনৈতিক ব্যৱস্থাৰ এটা উদাহৰণ, যি ব্যৱস্থাৰ জৰিয়তে এখন দেশৰ জনসাধাৰণে সেই দেশৰ নিৰ্বাচন প্ৰক্ৰিয়া বা ৰাজনৈতিক প্ৰক্ৰিয়াত পৰোক্ষভাৱে অংশগ্ৰহণ কৰে। তৃতীয়তে আমি ক'ব পাৰোঁ এক্টিভ সক্ৰিয় ৰাজনৈতিক অংশগ্ৰহণ। এই সক্ৰিয় ৰাজনৈতিক অংশগ্ৰহণ এই শব্দটোৱে আমাক কৈ আছে আমি সক্ৰিয়ভাৱে আমাৰ ৰাজনৈতিক ব্যৱস্থাত অংশগ্ৰহণ কৰোঁ। এয়া আমি সকলোৱে জানো। চাব, নিৰ্বাচন অহাৰ লগে লগে যিকোনো নিৰ্বাচনৰ সময়তে আমি অজানিতভাৱে আমাৰ দেহ মন আটাইবোৰ ক্ষেত্ৰতে আমাৰ কি হয়, পুলকিত হৈ যায়। কিছুমান ক্ষেত্ৰত আমি ক'ব নোৱাৰাকৈ সোমাই পৰোঁ, যদিও আমি ৰাজনৈতিক দলৰ সদস্য নহয় বা যদিও আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা নাই, তথাপি বহু ক্ষেত্ৰত আমি সেই ৰাজনৈতিক ব্যৱস্থাৰ লগত নিজকে বিলীন কৰি দিওঁ। আৰু ইয়াৰ বাবে আমি কি কৰোঁ, সেই ৰাজনৈতিক অনুষ্ঠানত ভাগ লওঁ, যি সভা সমিতি তাত যাওঁ, নিৰ্বাচনী যিবিলাক প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰতো আমি অংশগ্ৰহণ কৰোঁ, বা যিকোনো ধৰণৰ ৰাজনৈতিক দলৰ সদস্য পদো লাভ কৰিব পাৰোঁ, ভোটদানটো আছেই। গতিকে ইয়াক আমি সক্ৰিয় এক্টিভ পলিটিকেল পাৰ্টিচিপেশ্যন বুলি ক'ব পাৰোঁ, যাৰ জৰিয়তে আমি সেই ৰাজনৈতিক ব্যৱস্থাত প্ৰতিটো ক্ষেত্ৰতেই নিজকে এজন সক্ৰিয় কৰ্মী হিচাপে নিয়োজিত কৰোঁ। আৰু ইয়াত আমাৰ কোনো ধৰণৰ বাধা নাই, কিয়নো আমি নিজৰ মনৰ ইচ্ছা অনুসৰি পচন্দৰ প্ৰাৰ্থীজনক বা দলটোৰ লগত নিজকে যোগদান কৰিব পাৰোঁ, জড়িত কৰিব পাৰোঁ। এয়া হ'ল সক্ৰিয় ৰাজনৈতিক অংশগ্ৰহণ। ইয়াৰ পিছত আমি ক'ব পাৰোঁ নিষ্ক্ৰিয় পেচিভ পলিটিকেল পাৰ্টিচিপেশ্যন, যে নিষ্ক্ৰিয় ৰাজনৈতিক অংশগ্ৰহণ। ইয়াত আমি ক'ম যে সক্ৰিয় বিপৰীত নিষ্ক্ৰিয়, অৰ্থাৎ আমি কেতিয়াবা উদাসীনভাৱে ৰাজনৈতিক ব্যৱস্থাত জড়িত হ'বলৈ নিবিচাৰোঁ, উদাসীন হৈ যাওঁ। এই ক্ষেত্ৰত আমাক বিভিন্ন কাৰকে প্ৰভাৱ পেলাব পাৰে, যেনে আমি কিছুমান যিটো ৰাজনৈতিক দল, সেই দলবোৰৰ প্ৰতি আমাৰ মনোভাৱ বেয়াও থাকিব পাৰে বা মনৰ ইচ্ছা নাথাকিব পাৰে, বা আমি কোনো ৰাজনৈতিক সভা সমিতিত অংশগ্ৰহণ কৰিব নিবিচাৰিব পাৰোঁ। কিন্তু সেয়া মানে আমি ৰাজনৈতিকভাৱে অংশগ্ৰহণ নকৰাটোক নুবুজায়, কিয়নো আমি নিষ্ক্ৰিয় হ'লেও যদি আমি ভোটদান কৰিব গৈছোঁ তেতিয়াও আমাৰ অংশগ্ৰহণকে বুজায়। অৰ্থাৎ
যে নিষ্ক্রিয় রাজনৈতিক অংশগ্রহণত এনেকুৱা হ'ব পাৰে যে আমি ভোটদান কৰি আহিলোঁ, ভোটদান কৰি আহি আমি আৰু সেই দল বা কোনো ধৰণৰ ৰাজনৈতিক দলৰ লগতে আমাৰ নিজৰ যি সম্পৰ্ক এই সম্পৰ্কটো ৰক্ষা নকৰোঁ। আমি পুনৰ নিজৰ কৰ্মক্ষেত্ৰত সোমাই পৰিলোঁ। গতিকে এইটোক আমি নিষ্ক্ৰিয় ৰাজনৈতিক অংশগ্ৰহণ বুলি ক'ব পাৰোঁ। ইয়াৰ পিছতে আমি পাম বৈধ ৰাজনৈতিক অংশগ্ৰহণ, যে লেজিটিমেট পলিটিকেল পাৰ্টিচিপেশ্যন। এই বৈধ ৰাজনৈতিক অংশগ্ৰহণ আৰু প্ৰত্যক্ষ ৰাজনৈতিক অংশগ্ৰহণ, এই দুয়োটা ব্যৱস্থাই প্ৰায় মিল আছে। কাৰণ আমি বৈধ লিগেল বুলি ক'লে কি বুজি পাওঁ আপোনালোকে জানে, যে ভোটিং ছিষ্টেম। ইয়াৰ পিছত আমি ক'ব পাৰোঁ ইললেজিটিমেট পলিটিকেল পাৰ্টিচিপেশ্যন, অবৈধ ৰাজনৈতিক অংশগ্ৰহণ। ইয়াত এই শব্দটোৱে কৈ আছে আমি কেনেদৰে ৰাজনৈতিক অংশগ্ৰহণ কৰিছোঁ, যেনে ধৰক ষ্ট্ৰাইক, ধৰ্মঘট, হৰ্তাল, বন্ধ বা ৰাজহুৱা সম্পত্তিৰ বিনষ্টকৰণ, হানিকৰণ। ইয়াৰ জৰিয়তে আমি ৰাজনৈতিক প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰা বুজায়। কিন্তু সেই প্ৰক্ৰিয়া কেতিয়াও এখন গণতান্ত্ৰিক ৰাষ্ট্ৰৰ, সুস্থ দেশৰ নাগৰিক হিচাপে সঠিক পদ্ধতি নহয়। কাৰণ এই পদ্ধতিৰ জৰিয়তে আমি সদায় এটা নেতিবাচক ৰাজনৈতিক অংশগ্ৰহণকহে বুজাব পাৰোঁ। গতিকে এই যি অবৈধ ৰাজনৈতিক অংশগ্ৰহণ, এয়া কেতিয়াও এখন সুস্থ দেশৰ কাৰণে সুস্থ বাতাৱৰণৰ সৃষ্টি নকৰে, বৰং ই সেই দেশখনৰ উন্নতিৰ পথত হেঙাৰৰহে সৃষ্টি কৰিব পাৰে। গতিকে আমি কেতিয়াও ৰাজনৈতিক অংশগ্ৰহণৰ ক্ষেত্ৰত সদায় এনেকুৱা নেতিবাচক পদ্ধতিৰ আশ্ৰয় লোৱা উচিত নহয়, যিটোৰ জৰিয়তে আমি নিজৰ লগতে সমাজ, আমাৰ দেশৰ যি ৰাজনৈতিক প্ৰক্ৰিয়া, সেই ৰাজনৈতিক প্ৰক্ৰিয়াৰ ব্যাঘাত জন্মোৱাত সহায় কৰাহে হ'ব। গতিকে আমি ইয়াৰ বিপৰীতে আমি বৈধভাৱে সাংবিধানিক উপায়েৰে আমাৰ দাবী, আমাৰ অংশগ্ৰহণ প্ৰক্ৰিয়া অধিক শক্তিশালী কৰিব লাগে। শেষত আমি ক'ব পাৰোঁ দমনমূলক ৰাজনৈতিক অংশগ্ৰহণ, কোৰ্চিপ পলিটিকেল পাৰ্টিচিপেশ্যন। এই শব্দটোৱে আমাক কৈ আছে আমাৰ ৰাজনৈতিক অংশগ্ৰহণ কেনে হ'ব, যে যদি আমাক কোনো ৰাজনৈতিক ব্যৱস্থাত কোনো ব্যক্তিয়ে বা ব্যক্তি সমষ্টিয়ে বা চৰকাৰেই হওক বলপূৰ্বকভাৱে আমাৰ আনুগত্য দাবী কৰে, স্বীকাৰ কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াক দমনমূলক অংশগ্ৰহণ, ৰাজনৈতিক অংশগ্ৰহণ বুলি কোৱা হ'ব। আন কথাত, যে যি ৰাজনৈতিক ব্যৱস্থাত জনসাধাৰণক সেই দেশৰ ৰাজনৈতিক কৰ্তৃত্বই বলপূৰ্বকভাৱে অংশগ্ৰহণ কৰায়, তেতিয়া ইয়াক দমনমূলক ৰাজনৈতিক অংশগ্ৰহণ বুলি কোৱা হয়। আন কথাত, এনেকুৱা ৰাজনৈতিক অংশগ্ৰহণ কেতিয়াও দীৰ্ঘস্থায়ী হ'ব নোৱাৰে, কাৰণ অতি সোনকালে সেই ৰাজনৈতিক অংশগ্ৰহণ বা সেই দেশৰ জনসাধাৰণে তেনেকুৱা শাসন ব্যৱস্থাৰ বিৰুদ্ধে বা সেই ৰাজনৈতিক ব্যৱস্থাৰ বিৰুদ্ধে তেখেতসকলৰ মতামত ব্যক্ত কৰি সেই প্ৰশাসনক তেওঁলোকৰ নিজৰ গাদীৰ পৰা নমাই আনিবলৈ সক্ষম হ'ব পাৰে। যিটো আমি অলপ আগতে পাতিছিলোঁ যে ছুইজাৰলেণ্ডত পুনৰ আহ্বান ব্যৱস্থা, কাৰণ সেই পুনৰ আহ্বানৰ জৰিয়তে তেখেতসকলে জনসাধাৰণে চৰকাৰক তেওঁলোকৰ ক্ষমতাৰ পৰা পদচ্যুত কৰিব পাৰে। গতিকে এই ক্ষেত্ৰতো হ'ব যে দমনমূলকভাৱে কেতিয়াও কোনো শাসন ব্যৱস্থাই, কোনো ৰাজনৈতিক ব্যৱস্থাই দীৰ্ঘস্থায়ী নহয়। এতিয়া আমি চাম যে ৰাজনৈতিক অংশগ্ৰহণ আমিনো কিয় কৰিব লাগে, ৰাজনৈতিক অংশগ্ৰহণৰ প্ৰয়োজনীয়তানো কি। আমি আটাইয়ে জানো যে এখন দেশ সঠিক দিশত পৰিচালিত হ'বলৈ হ'লে সেই দেশৰ জনসাধাৰণ সক্ৰিয়ভাৱে সেই ৰাজনৈতিক ব্যৱস্থাত জড়িত হৈ থাকিব লাগিব। যদি জনসাধাৰণে সক্ৰিয়ভাৱে সেই ৰাজনৈতিক প্ৰক্ৰিয়াত অংশগ্ৰহণ নকৰে, তেতিয়াহ'লে কেতিয়াও সেইখন দেশৰ ৰাজনৈতিক ব্যৱস্থাই সঠিক পথেৰে আগুৱাই যাব নোৱাৰে। আন কথাত, যে এখন দেশৰ ৰাজনৈতিক ব্যৱস্থাৰ সুস্থিৰতা বজাই ৰাখিবলৈ হ'লে ৰাজনৈতিক অংশগ্ৰহণ অতি প্ৰয়োজন, আৰু সেই ৰাজনৈতিক অংশগ্ৰহণ সুস্থ ৰাজনৈতিক অংশগ্ৰহণ হ'ব লাগিব, সঠিক হ'ব লাগিব, যাতে কোনো ধৰণৰ নেতিবাচক দিশ সেই ৰাজনৈতিক অংশগ্ৰহণ প্ৰক্ৰিয়াত নাথাকে, তাৰ প্ৰতি আমি চকু দিব লাগিব। ইয়াৰ পিছত আমি ক'ব পাৰোঁ এই ৰাজনৈতিক অংশগ্ৰহণৰ আন এক প্ৰয়োজনীয়তা হ'ল, ই আমাৰ মাজত, আমাৰ মানে আমি জনসাধাৰণৰ মাজত কি কৰিব, সমতাৰ ভাৱৰ সৃষ্টি কৰিব পাৰে। কিয়নো আমি, আপোনালোকে জানে, আমি সকলোৱে জানো, যে যেতিয়া আমি নিৰ্বাচনত ভোটদান কৰিবলৈ যাওঁ
বা অন্য কাম করব যাও তেতিয়া হলে আমি কি হয় একে লাইনত থাকো আমি কেতিয়াও ইজনে সিজনক চাই পেলাই না যাও আর ইয়াত কোনো ধরনের ভেদাভেদ জাতি ধর্ম ভাষা বর্ণ পুরুষ মহিলা এনেকুৱা কোনো ভেদাভেদ নাই প্রত্যেকেই নিজের ভোটাধিকার সঠিক পথেরে আগুয়াই গিয়ে সাব্যস্ত করে আর ইয়াত কোনেও তেখেতক বাধা প্রদান করব নোৱাৰে গতি এই যে সমতার মনোভাব বা ইকুয়ালিটি বিফোর ল ইন দ্য আইজ অফ ল এইটো সম্পূর্ণরূপে থাকে গতি রাজনৈতিক অংশগ্রহণের জড়িয়ে আমি আমার মাজত সমতার ভাব ভাতৃত্বর ভাব বৃদ্ধি করব পো তৃতীয়তে আমি কব পো এই রাজনৈতিক অংশগ্রহণে আমাক রাজনৈতিক শিক্ষা প্রদান করে কেনো রাজনৈতিক শিক্ষা কেনেকে প্রদান করব যে আমি যেটা রাজনৈতিক সভা সমিতি রাজনৈতিক যাক কার্যকলাপ পদবী লাভ দলীয় টিকট লওয়া বা ভোটদান করা আদির জড়িয়ে আমি বিভিন্ন সময়ত রাজনৈতিক শিক্ষাদান লাভ করো আর এই শিক্ষা লাভর জড়িয়ে আমি নিজকে রাজনৈতিক ক্ষেত্র বহু ক্ষেত্রতেই পার্গত করে তুলব পো আমি কাক ভোট দিম কিয় ভোট দিম ইত্যাদি বিভিন্ন সমস্যা রাজনৈতিক সমস্যা বা আমার দেশের সমস্যার বিষয়ে আমি জ্ঞান লাভ করব পারিম কেনেদরে বিভিন্ন মাধ্যমের জড়িয়ে আমি গম পাম যে কোন দলে কেনেকুৱা ধরনের নির্বাচনী ইস্তাহার লৈছে বা কেনেকুৱা ব্যবস্থা গ্রহণ করেছে ইত্যাদির জড়িয়ে আমি গণমাধ্যমের জড়িয়ে যেটা সেই জ্ঞান লাভ করিম আমি নিজেও সেই ক্ষেত্রে সঠিক সিদ্ধান্ত লব পাৰিম গতি রাজনৈতিক অংশগ্রহণের জড়িয়ে আমি রাজনৈতিক শিক্ষা লাভ করব পো সে আমার বাবে জনসাধারণের বাবে এই রাজনৈতিক অংশগ্রহণ অতি প্রয়োজন ইয়ার পিছত আমি কব পো ইয়ে আইন শৃঙ্খলা পরিস্থিতি অতি শক্তিশালী করে তোলে কারণ এই আইন শৃঙ্খলা পরিস্থিতির ক্ষেত্র জনসাধারণের অংশগ্রহণ অতি প্রয়োজন কারণ জনসাধারণে যদি অংশগ্রহণ নকরে তেতিয়াহলে সরকারে কেতিয়াও বহু ক্ষেত্র বিভিন্ন অসুবিধার সম্মুখীন হব উদাহরণস্বরূপে এখন আইন প্রণয়ন করেছে জনসাধারণের মঙ্গলার্থে কিন্তু সেই আইনখন যদি জনসাধারণের বেশিরভাগে বিরোধিতা করে আর ইয়ার বিরুদ্ধাচরণ করে তেখেতকলে যদি রাজপথত ওলাই এই আইন শৃঙ্খলা ভঙ্গর নিচিনা অনু মানে একটা অবস্থার সৃষ্টি করে তেতিয়াই কি হব সেই আইন কেতিয়াও সরকারে গ্রহণ করব নোৱাৰিব আর ইয়ে বরং বিপরীত একটা প্রতিচ্ছবি দিব যে নাকি আমার সমাজের যে সুস্থ বাতাবরণ শান্তি শৃঙ্খলা এয়া বিনষ্ট করব পারে গতি জনসাধারণে যান অংশগ্রহণ করব সমর্থন দিব সিমানে আমার আইন শৃঙ্খলা জড়িত পরিস্থিতিও সঠিক দিকত আগুয়াই যাব ইয়ার পিছত আমি কব পো যে ইয়ে সরকারক যা সরকারি নীতি আসনি ইয়ার উপায়নত সহায় করে কেনেদরে করব কিছু আসনি সরকারে জনসাধারণের মঙ্গলার্থে প্রয়োগ করব বিচারে আর এই প্রয়োগ করব বিচরা আসনি যেটা তেখেতকলে রূপায়ণ করে প্রস্তুত করে সেই প্রস্তুত করার পিছত যদি জনসাধারণের সমর্থন লাভ নকরে তেতিয়ালে তেনেকুৱা ধরনের আইন কেতিয়াও সরকারে সকলরে বাবে গ্রহণযোগ্য হিসাবে বাস্তবত রূপায়িত করব নোৱাৰিব আর ইয়ার ফলত কি হব তেওঁলোকে বিভিন্ন সময়ত সরকারি আসনি রূপায়ণত বাধার সম্মুখীন হব পাৰে যে নেকি আমার সকলকে কি করব প্রভাব পেলাব আর ইয়ে আমার রাজনৈতিক ব্যবস্থাত আন এক অন্তরায় হব গতি আমি সরকারি আসনি রূপায়ণ করবলে ইয়াত অংশগ্রহণ করব লাগে প্রিয় দর্শক সকল এতিয়া আমি রাজনৈতিক অংশগ্রহণ কি এই বিষয়ে কিছু হলেও আভাস এটা পালো আর এই রাজনৈতিক অংশগ্রহণত আমাক কেনেদরে বিভিন্ন কারকে উপাদানে প্রভাব পেলায় সেয়া আমি আলোচনা করলো তারোপরি রাজনৈতিক অংশগ্রহণনো কি ইয়ার প্রয়োজনীয়তানো কি সেই সম্পর্কে আমি আলোচনা করলো আর শেষত আমি এই সম্পর্কে কব পো কেটামান কথা সেয়া হল যে এখন দেশের রাজনৈতিক ব্যবস্থার সঠিক পথত আগুয়াই যাবলৈ হলে জনসাধারণের অংশগ্রহণ অতিক প্রয়োজন আর সেই অংশগ্রহণ সঠিক দিকত হব লাগিব ই কেতিয়াও নেতিবাচক হব নালাগিব কারণ নেতিবাচক অংশগ্রহণে সদায় সেই দেশখনের রাজনৈতিক বাতাবরণত বাধার সৃষ্টি করে বিরূপ প্রতিক্রিয়া সৃষ্টি করে আর এই জনসাধারণে সদায় নিজকে রাজনৈতিক দিকত শিক্ষিত করে তুলি যাতে প্রত্যেক ক্ষেত্রতে এটা প্রহরীর নিচিনা এটা
সুস্থ নাগরিক হিসাবে যাতে নিজৰ বলিষ্ঠ ভূমিকা পালন কৰিব পাৰে তাৰ প্ৰতি যত্ন কৰিব লাগিব কাৰণ এই ৰাজনৈতিক অংশগ্ৰহণ কেৱল ভোটদান প্ৰক্ৰিয়াত ভোটদান কৰিলেই নহয় আৰু আমি প্ৰতি মুহূৰ্ততে আমাৰ ৰাজনৈতিক ব্যৱস্থাত প্ৰচলিত হৈ থকা বিভিন্ন ধৰণৰ দিশৰ প্ৰতি প্ৰশাসনিক ব্যৱস্থাৰ প্ৰতি চকু দিব লাগিব যাতে আমি সেই ব্যৱস্থাৰ লগত নিজকে বিলীন কৰি লৈ যাব পাৰোঁ উদাহৰণস্বৰূপে যিটো আমাৰ অতীতৰ কিছুমান ৰাজনৈতিক মনীষী যেনে জয়প্ৰকাশ নাৰায়ণ জয়প্ৰকাশ নাৰায়ণে যেনেদৰে কৈছিল যে আমি নেতাক কেৱল নেতাক অন্ধভাৱে অনুকৰণ কৰিলেই নহ'ব সেই নেতাসকলে আমাক কেনেদৰে পৰিচালিত কৰিছে সেই দিশটোৰহে আমি মন দিব লাগিব কাৰণ ইয়াৰ জৰিয়তে অকল সেই নেতাজনেই নহয় আমিও জড়িত হৈ আছোঁ আৰু আমি সেই আমাৰ নেতৃত্বক সঠিক দিশত আগুৱাই যোৱাতহে সহায় কৰিম কাৰণ আমি নেতৃত্বক যদি তেখেতে কৰা ভুলটো আঙুলিয়াই নিদিওঁ কেৱল হয় হয় বা তেখেতৰ প্ৰতিয়ে নিজৰ সমৰ্থন সদায় দিয়া হওঁ তেতিয়াও ই কেতিয়াও সুস্থ গণতান্ত্ৰিক দেশৰ বাতাবৰণ বা সঠিক দিশত সৃষ্টি নকৰে সেয়েহে আমি ক'ব পাৰোঁ যে আমি আমাৰ নেতৃত্ব নিজৰ লগতে আমাৰ নেতৃত্বকো সঠিক দিশেৰে যাতে আগবাঢ়ি যাব পাৰে তাৰ বাবে তেখেতে যাতে কোনো ধৰণৰ এটা জনস্বাৰ্থ বিৰোধী ব্যৱস্থা আইন প্ৰণয়ন বা কাৰ্য গ্ৰহণ কৰিব নোৱাৰে তাৰ বাবে আমি সচেষ্ট হ'ব লাগিব আৰু ইয়াৰ জৰিয়তেহে আমি এখন সুস্থ সবল দেশৰ নাগৰিক হিচাপে নিজকে গণ্য কৰিব পাৰিম আন কথাত কেতিয়াও আমি নিজৰ দায়িত্ব নাগৰিকৰ মহান কৰ্তব্য পালন কৰিছোঁ বুলি ক'ব নোৱাৰিম ধন্যবাদ প্ৰিয় দৰ্শক ইমান পৰে আপোনালোকলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দৃশ্যশ্ৰাব্য বিশেষ বিদ্যায়তনিক অনুষ্ঠান সীমাৰ পৰিধি ভাঙিত ৰাজনীতি বিজ্ঞান বিভাগৰ এটি বিষয় আগবঢ়োৱা হ'ল বিষয়টি আছিলে ৰাজনৈতিক অংশগ্ৰহণ এই বিষয়টিত ভাগ ল'লে এই বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক বিপুল দাসে আশা কৰিছো আমাৰ আজিৰ এই পাঠভিত্তিক আলোচনাটিয়ে আপোনালোকক নিশ্চয় উপকৃত কৰিলে প্ৰিয় দৰ্শক অহা দেওবাৰে আন এটি নতুন বিষয় আপোনালোকলৈ আগবঢ়োৱা হ'ব তেতিয়ালৈ মই সংগীতাই বিদায় মাগিছো ধন্যবাদ।